নমস্কাৰ বন্ধুসকল, আজি আমি আলোচনা কৰিম মোবাইলত কেনেকৈ মাউস লগাব পাৰিব। গতিকে ভিডিঅটো স্কিপ নকৰাকৈ সম্পূৰ্ণ শেষলৈ চাই থাকিব। আপোনালোকে মাউসটো লগাবলৈ হলে এনেকৈ এডাল এডাপ্টাৰ লাগিব আৰু এইটো মাউসটো ইয়াত সোমোৱাই দি এতিয়া আপোনালোকে এই এডাপ্টাৰটো মোবাইলৰ চাৰ্জাৰৰ পিনটোত সোমোৱাই দিব লাগিব। আপনারা সেটিংত যাব, যাই এডিশনাল সেটিং ইয়াত ক্লিক কৰিব। এটো OTG ক্ৰিয়েশন এটো অন কৰি দিব। এতিয়া মাউসটো কার্সেন্টটো আহি গৈছে, বেক কৰিব। আপোনালোকে সেটিংত যাব, এটো OTG এটো সেটিংত থমনি এতিয়া এটো OTG অন হৈ আছে। এইদৰে আমি মোবাইলত মাউস লগাব পাৰি। যদি ভিডিঅটো চাই ভাল পালে তেনে লাইক, কমেন্ট, শ্বেয়াৰ আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।